हेलो फ्रेंड्स, वेलकम टू माय चैनल सिंपली देवश्री। कैसे आछे आपनालोक? आशा करूँ सकलो भाले आछे, मैं भाले आछो। एंड गुड मॉर्निंग टू ऑल। सो आज एटा डेली लाइफर भिडिओ मैं अपने आगाम जीतु मोर आज ऑफिस खुली से ऑफिस जा लगे गा पा धुई एटा रेडी हम आज ब्लॉग तो स्टार्ट करूँ शेष लेके सकू। फ्रेंड्स मोर जीतु माइक ना न तो मैं इयरफोनडाले यूज करिसु, अर्डर करिसु, मे बी 10 डेज मान पाही तार पिछत मैं मोर माइक तो यूज कर लिपस्टिक लगाए तो लाभ ना, मास्क पिंधिब लगे तथापि लिपस्टिक तो सब छोवालीर फेवरेट है। सो लगाइछु, मैं रेडी हो गलो। गति के अफिस जदि खुली से न आम बहुत खि प्रिकॉशन लब लगे और अफिसर पर गाइडलाइन्स दी लाइक 4-5 पेजर हम आपलो प्रिकॉशन लब जो अफिस गई से। इतना मैं ये देखिसे न यू मोर जविजर एट स्किन टनर आते मैं सेनिटाइजर भराई लम, यू अलरेडी एक्सपायर्ड हो गई से। सो कम ना इतने मैं सेनिटाइजर भराम आहक। अफिशत ना डांगर बेग एलाउ ना, तो मैं सर एक स्लिन बेग तो लैस मैं श्योर नए भर सोम दीने ना ताते मैं मोर सर टिफिन तो सोम एक्सुअलि मैं हेटो बेग लो। एट कपुर बेग लगे मोर ना, मैं बनम आपको देखा कैनक घरते बनाब पारे। तो भरालो सेनिटाइजर अलमान टीस्यू लैसो तुम मास्क भरा लो एन तो लूज कर भरा लो मोर बेग रेडी खुली आसे बेहद देखी से एक ना उपाय ना रेडी। इतना मैं सब रेडी हो गल, मैं ब्रेकफास्ट कर पाई रेडी हलो ऊल मास्क छिगी गल एन मास्क बेहद छिगी गल मास्क लगे ललो जो तुम जो एन लगे थका तो बहुत कष्टर सच्चे। डॉक्टर नार्स सकते के लगे न एट आवर्स के आम कारण सेलुट मान लगे मैं तो दु तीन मिनिट लगवार पीछते देखो बहुत अशांति फील करूँ। ऊल जाफिस लाइक 10 डेज मान पीछे सके अफिश जब ऊल् बहुत टोपनी आब अफिश ऊल् दिन तो बिराट गरम बाहर बहुत गरम लगे अपना देखाम बारू सब 100% खोला कैसे कल न्यूज कि खुली से मैं आज बहुत दिन पास देखा पा अपना देखा चाहिए बटल सटल गरम उठी विराट घामी खुला दिसे न सब खुल मैं दिन पीछे आज मैं अफिश तो बेहद टुकड़िया तुम्हें जो एक रिप्लै नि मानु भाई अकले अकले खुदा पाती क्या तो रिप्लै दिबा तथापि हाँ तो अक साउंड मारा मोर निचिन
যিটো আমাৰ কেম্পাছত চেনিটাইজেশ্যন এৰিয়া বুজিছেনে, ইয়াতে যোন যোন আহিব চবেই চেনিটাইজ কৰিহে সোমাব পাৰিব, মানে খোজকাঢ়ি অহা মানুহবিলাক আৰু। এয়া অলপ চলপ বজাৰ বহিছে আমাৰ কেম্পাছৰ ফ্ৰণ্টতে। মানুহৰ গেডাৰিং দেখিলে ভয় লাগে ন, কোনোবাই কোনোবাই মাস্ক পিন্ধিছে, কোনোবাই নাই পিন্ধা, কি কৰিব দৈনন্দিন জীৱন, এনেকেইতো আমি আগুৱাই যাব লাগিব। সেইকাৰণে এওঁলোকে মাস্ক পিন্ধা নাই। হয়ো দিয়কচোন, মাস্কখন পিন্ধি থকাটো বহুত কষ্টকৰ, নোৱাৰি। মই ক'লোঁ অলৰেডি, ডক্টৰ নাৰ্ছসকল বা যিসকল আমাৰ ফ্ৰণ্টলাইনত কাম কৰি আছে তেওঁলোকে কেনেকৈ যে মাস্ক, আৰু ডক্টৰ নাৰ্ছৰ কথাটো ক'বই নালাগে, সেইটো কি চুন বুলি কয় আমি মই পাহৰি গ'লোঁ, পিপি কিট, চৰি পিপি কিটটো পিন্ধি লৈ পেলাই তেওঁলোকৰ ৰিয়েলি আমি থাকোঁ গেমছ ভিলেজ, চ' তাৰ পৰা ওলাই আহি আছোঁ। জেগাটো দেখি বহুতে চিনি পাব পাৰে, বহুতে নাপাব পাৰে, সেইকাৰণে মই কৈ দিছোঁ। গাড়ী চলিছে অলপ চলপ, চলিছে, বহুতখিনিয়ে চলিছে বুলি ক'ব পাৰি। আমাৰ অফিচত যদিও 100% খোলা বুলি কৈছে, তথাপি আমাৰ শ্বিফ্ট ৱাইজ মাতি আছে। মই আজি প্ৰায় 10 days হ'ল ন নোযোৱা, হা লাষ্ট উইকটো যোৱাই নাই, 10 দিনমানৰ মূৰত আজি যাব ওলাইছোঁ অফিচ। ইমান দিন ৱৰ্ক ফ্ৰম হোম হৈ আছিলে, তো আজি বেছি ষ্টাফ নাহে অফিচত, খুব বেছি 500 মানেই আহিব, 500 ষ্টাফৰ সৈতে কাম হৈ আছে। সেয়া চাওঁ আজি কি হয় অফিচত। হয়তো যিহেতু দাদাহঁতৰ কিন্তু অলৰেডি ক'লে, তুমি গম পোৱা নে, দাদাহঁতৰ আজি 6:00 অফিচ, 9:30 to 6। আমাৰ বা কি হয়, এনেই ইমান দিনটো 9 to 4 আছিলে, তো আজি গৈ চাওঁ কি হয়। ঠিক আছে, আপোনালোকক জনাই থাকিম। মই এটা কথা কওঁ, ইয়াৰ আগৰবাৰ যেতিয়া মই আহিছিলোঁ, সকলো মানে যিমানখিনি মানুহ দেখিছিলোঁ সকলোৱে মাস্ক পিন্ধি আছিলে, কিন্তু আজি মই ন'টিচ কৰিছোঁ বহুতখিনি মানুহেই পিন্ধা নাই, 50% মানুহেই মাস্ক পিন্ধা নাই। এইটো একচুৱেলি বহুত ডেঞ্জাৰাছ হয়, আপোনালোকে এনেকুৱা নকৰিব। মই বাৰু গাড়ীৰ ভিতৰত আছোঁ বৰ্তমান, সেইকাৰণে এখন খুলি ৰাখিছোঁ, বাহিৰত ওলোৱাৰ লগে লগে মই লগাই ল'ম। নকৰিব, মাস্কখন ব্যৱহাৰ কৰক আৰু সকলোকে কওক ব্যৱহাৰ কৰিব। মই অফিচত আহি পাই মোৰ বস্তুখিনি চেনিটাইজ কৰি লৈছোঁ, যিটো স্প্ৰে আপোনালোকক দেখাইছিলোঁ ন চেনিটাইজাৰ, সেইটো দি মই বেগটো স্প্ৰে কৰি লৈছোঁ। স্প্ৰে কৰি টিচুৰে মচি ল'ম যাতে বেগটো চাফা হয়। সম্পূৰ্ণভাৱে বেগটো মই চেনিটাইজ কৰি লৈছোঁ, এণ্ড হেডফোনডালো মই কৰি ল'ম চেনিটাইজ। তাৰপিছত মই অফিচৰ ভিতৰত সোমাম। অফিচত আহি মই মোৰ বহা জেগাখিনিটো চেনিটাইজ কৰি ল'লোঁ, মোৰ PC কীবোৰ্ড গোটেইখিনি মই চেনিটাইজ কৰি লৈছোঁ। কৰি হোৱাৰ পিছত মই হাত দুখন মই চেনিটাইজ কৰি চেনিটাইজাৰ লগালোঁ।
কাম স্টার্ট হলো লাহে লাহে। ফ্রেন্ডস, মই অফিচতে আছো, কাম কৰি আছো, বিশেষ কাম নাই, একো অলপ চলপ কাম। ছজন ষ্টাফ আহিছে, আমাৰ টোটেল ষ্টাফ 40 মানেই হ'ব, তাৰে ছজনেই আহিছে। তাৰপিছত মোৰ ছাইডৰ যে দুজনী ছোৱালী, সিহঁতো নাই, খালী হৈ আছে, সিহঁতক মিছ কৰিছোঁ। অংকিতা এণ্ড বিদিশা, আই এম মিছিং ইউ এ লট। এনেইটো সিহঁত থাকিলে বহুত লেকচাৰ দি থকা হয়। এণ্ড 4:30 হৈ গ'ল, অফিচৰ পৰা যাব ওলাইছোঁ, কম্পিউটাৰ বন্ধ কৰিলোঁ, যাব লাগিব এতিয়া, সকলো যাব ওলাইছে। বস্তু ভৰালো বেগত, বেছি কাম নাছিল যদিও না, মোৰ বিশালে গ'ল ৰাস্তাৰ কাৰণে, চুলিখিনি খুলিলে। অকণমান হাতটো চেনিটাইজ কৰি লওঁ। ইয়াৰিংযোৰ যেন মৰ্ণিং পিন্ধি গৈছিলোঁ, মই বেছি টাইম ইয়াৰিং পিন্ধি থাকিব নোৱাৰোঁ, কাণখন বিষায় অফিচত গৈ খুলি লৈছিলোঁ, ভৰাই ল'লোঁ এতিয়া। বেছি ডাঙৰ ইয়াৰিং মই বেছি টাইম পিন্ধিব নোৱাৰোঁ, আপোনালোকৰো হয় নেকি তেনেকুৱা? হেৰি, অফিচৰ পৰা ওলালোঁ, এতিয়া 4:30 হৈছে, আমাৰ অফিচ 4:30 ছুটি দিলে আজি। ঘৰ গৈ আছোঁ, দেখাই আছোঁ আপোনালোকক। এইটো মৰ্ণিঙো দেখাইছিলোঁ, ইভিনিঙো দেখাইছোঁ, কিমান গাড়ী, কিমান মানুহ ওলাই আহিছে। প্ৰাইভেট গাড়ী বেছি আছে, বাছ ইমান নাই ন? কিয়? আমি ঘৰ পাবৰ হৈছে, ঘৰ পাম আৰু
আমি ঘর আহি পাই গলো। এতিয়া মর্নিং যেনেকে করেছিলো ন, সব স্যানিটাইজ করিম, ইনক্লুডিং মোবাইল আর ব্যাগ, তারপর সব স্যানিটাইজ হয়ে লম ওলাবা, সব হয়ে লোক, তারপর আকো দেখাম আপনার। যাও ভিতর সোমাও। বাই কৰি দিয়া, বাই কৰি দিয়া, বাই, চুমু দি দিয়া, কিছু দি দিয়া, ঠিক আছে। আজি ব্লগটো মই ইমানতে সামৰিম, মোৰ দাদাৰ ল'ৰা হয়, দেখাই দিলোঁ। ফ্ৰেণ্ডছ, মই চাহ খাই উঠিলোঁ, আজিৰ ব্লগটো ইমানতে শেষ কৰিব লাগিব। আপোনালোকে মোক কমেণ্ট কৰি জনাব কিন্তু মোৰ ব্লগটো চাই কেনেকুৱা লাগিল, আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনালোক মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব, প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই, বাই বাই।